এখন দলং আৰু এই দলংখনে পুনৰ শিৰোনাম দখল কৰিছে সংবাদ মাধ্যমৰ আৰু এই দলংখনৰ আছে এটা শিহৰণকাৰী ইতিহাস নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো আৰু লৈ আহিছো এটা বিশেষ খবৰ আপোনালোকৰ বাবে এখন দলঙৰ কাহিনী এই দলঙখনে আকৌ একবাৰ সংবাদ শিৰোনাম দখল কৰিছে আৰু এই দলঙখনৰ আছে এটা শিহৰণকাৰী ইতিহাস আৰু এই ইতিহাস খুচৰিবলৈ হলে আমি উভতি যাব লাগিব 2018 চনলৈ হয় 2018 চনত নিউজ 18 অসম নৰ্থ ইষ্টে পোহৰলৈ আনিছিল এটা বিশেষ বাতৰি ঘটনার স্থান হৈছে বিশ্বনাথৰ সটিয়া সটিয়ার পলশনী আৰু কুরুয়াটি এই দুইখন স্থানক সংযোগ কৰাৰ বাবে এই দলংখন নির্মাণ কৰা হৈছিল 2018 চনত দলংখন ৰাইজৰ বাবে মুকলি কৰি দিয়া হৈছিল 2019 চনৰ 23 আগষ্টত এতিয়া আহিছো সেই শিহৰণকাৰী ইতিহাসৰ মাজলৈ হয় এই দলংখন নির্মাণ নোহোৱাৰ পূৰ্বে কেনেদৰে অঞ্চলটোৰ ছাত্ৰ-ছাত্ৰীসকলে কণ কণ ছাত্ৰ-ছাত্ৰীসকলে জীৱনৰ আদিপাঠ গ্ৰহণ কৰিবলৈ জীৱন সংগ্ৰাম কৰিবলগীয়া হৈছে যাতায়াতৰ কোনো ধৰণৰ মাধ্যম নথকাত নাৱৰ সুবিধা নথকাত চাওক কিমান ভয়াৱহ ৰূপত এইসকল কণ কণ ছাত্ৰ-ছাত্ৰীয়ে মৰণত হৰণ দি প্ৰাথমিক বিদ্যালয়লৈ যাবলগীয়া হৈছে যে দৃশ্য আপুনি প্ৰত্যক্ষ কৰিছে তৌ আৰু গামলাত উঠি হাতেৰে বঠা বাই এইসকল কণ কণ ছাত্ৰ-ছাত্ৰীয়ে বিদ্যালয়লৈ যাবলগীয়া হৈছে পশ্চিম কুৰুৱাটি প্ৰাথমিক বিদ্যালয়ৰ এইসকল ছাত্ৰ-ছাত্ৰীৰ এয়াই আছিল দৈনন্দিন জীৱন সংগ্ৰাম পখিলা খেদি ফুৰাৰ বয়সত এনেদৰে জীৱনৰ আদিপাঠ গ্ৰহণ কৰিবলগীয়া হৈছে বিপদসংকুলভাৱে অত্যন্ত বিপদজনক ভৰ বাৰিষা ভৰা নৈ নৈ উফন্দি উঠে পানীৰে পানীৰ কোবাল খোট আৰু তাৰ মাজত প্ৰত্যাহ্বান হিচাপে এইসকল ছাত্ৰ ছাত্ৰীয়ে তৌ গামলাত হাতেৰে বঠা বাই বাই পাৰাপাৰ হয় নৈখন আৰু জীৱনৰ আদিপাঠ গ্ৰহণ কৰে পশ্চিম কুৰুৱাটি প্ৰাথমিক বিদ্যালয়ত আৰু এই বাতৰি ধাৰাবাহিক ৰূপত আমি নিউজ 18 অসম নৰ্থ ইষ্টে পোহৰলৈ আনিছিলোঁ আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু এই বাতৰিৰ পিছতেই গা লৰিছিল স্থানীয় বিধায়ক প্ৰমোদ বৰঠাকুৰৰ প্ৰমোদ বৰঠাকুৰে বুজ লৈছিল এই সমগ্ৰ পৰিস্থিতিৰ আৰু তাৰ পিছতেই নিউজ 18ৰ বাতৰিৰ পিছতে প্ৰমোদ বৰঠাকুৰে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে ইয়াত এখন দলং নিৰ্মাণ কৰা হ'ব প্ৰতিশ্ৰুতিমতেই আৰম্ভ হ'ল কাম এই দলংখন নিৰ্মাণৰ ঠিকা দিয়া হ'ল প্ৰমোদ বৰঠাকুৰেৰে আত্মীয় দিগন্ত বৰঠাকুৰক আৰু সেই প্ৰতিশ্ৰুতিমৰ্মেই দলংখনৰ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ল আৰু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'ল আৰু ৰাইজৰ বাবে 2019 চনৰ 23 আগষ্টত মুকলি কৰি দিয়া হ'ল দলংখন যেন ৰাইজে স্বস্তিৰ নিশ্বাস এৰিলে যাতায়াত ব্যৱস্থা সুচল হৈ উঠিল দুটাকৈ অঞ্চলৰ ৰাইজৰ মাজত সেয়া পলশনী আৰু কুৰুৱাটি ঘিলাধাৰী নৈৰ ওপৰত নিৰ্মাণ কৰা হ'ল এই কাঠৰ দলংখন কিন্তু দলংখন নিৰ্মাণৰ 4 বছৰ সম্পূৰ্ণ নহওঁতেই ভাগি গ'ল দলংখন পুনৰ দলংখনৰ কোনো চিন মোকামে নাইকিয়া হ'ল ঘিলাধাৰীৰ কোবাল হোতে উটুৱাই লৈ গ'ল ভাঙি পেলালে হেঁপাহৰ এই দলংখন এতিয়া প্ৰশ্ন হৈছে যে সেই শিহৰণকাৰী ইতিহাসৰ পুনৰাবৃত্তি হ'ব নেকি কাৰণ যাতায়াতৰ বাবে এতিয়া কোনো ধৰণৰ তাত ব্যৱস্থা নাই পুনৰ কণ কণ ছাত্ৰ-ছাত্ৰীসকলে এতিয়া গ্ৰীষ্মবন্ধ খুলিছে কণ কণ ছাত্ৰ-ছাত্ৰীসকলে আকৌ সেই ঘৰৰ পৰা তৌ গামলা লৈ আহি বিদ্যালয়লৈ যাব লাগিব নেকি নিউজ 18ত আমি 2018 চনত এই বাতৰি সম্প্ৰচাৰ কৰাৰ পিছতে দলংখন নিৰ্মাণ কাৰ্য নোহোৱালৈকে নাৱৰ ব্যৱস্থা কৰি দিছে এতিয়া সেই নাৱৰ ব্যৱস্থা কৰা হ'ব নে পুনৰ ছাত্ৰ-ছাত্ৰীসকলে তৌ গামলাতে জীৱনৰ আদিপাঠ গ্ৰহণ কৰিব যাব লাগিব নে পুনৰ দলংখন নিৰ্মাণ কৰা হ'ব
তাৰ লগে লগে প্ৰশ্ন উত্থাপন হৈছে যে বিধায়ক প্ৰমোদ বৰঠাকুৰৰ এই আদৰণীয় পদক্ষেপক সকলে শলাগ লৈছিল কিন্তু সেই শলাগেই এতিয়া অভিযোগলৈ ৰূপান্তৰিত হৈছে কাৰণ আত্মীয় দিগন্ত বৰঠাকুৰ প্ৰমোদ বৰঠাকুৰৰ আত্মীয় ঠিকাদাৰ দিগন্ত বৰঠাকুৰক যিহেতু কামৰ ঠিকা দিয়া হৈছিল দলংখন নিৰ্মাণৰ ঠিকা দিয়া হৈছিল গতিকে নিম্নমানৰ কামেৰে দলংখন নিৰ্মাণ কৰা হৈছিল নেকি ৰাইজে সেই প্ৰশ্ন এই মুহূৰ্তত উত্থাপন কৰিছে নিম্নমানৰ সামগ্ৰীৰে নিম্ন মানদণ্ডৰে দলংখন নিৰ্মাণ কৰাৰ বাবে চাৰি বছৰো নিটিকিল এখন কাঠৰ দলং আৰু সেইবাবে এতিয়া যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছে বিধায়কগৰাকী গতিকে এই ক্ষেত্ৰত বিধায়কগৰাকীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে তাত কাঠৰ দলং নিৰ্মাণ কৰা হ'ব নে পকী দলং নিৰ্মাণ কৰা হ'ব ৰাইজে এতিয়া অপেক্ষাৰে বাট চাইছে আৰু তাৰ লগে লগে এতিয়া অঞ্চলটোৰ কণ কণ ছাত্ৰ ছাত্ৰীসকল পুনৰ শিহৰিত হ'বলগীয়া হৈছে পুনৰ সেই ভৰ বাৰিষা টৌ গামলালৈ যাত্ৰা কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলে মৰণত হৰণ দি বিপথ সংকুল যাত্ৰাই এতিয়া যেন দৈনন্দিন জীৱন সংগ্ৰাম হ'ব অঞ্চলটোৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ তাৰ বাবে এতিয়া অঞ্চলটোত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে লগতে শংকিত হৈ উঠিছে অভিভাৱকসকল তথা সমগ্ৰ অঞ্চলবাসী এতিয়া যেন বহিৰ্বিশ্বৰে পুনৰ যোগাযোগ যাতায়াত বিচ্ছিন্ন হৈ পৰিল পুনৰ পলশনি আৰু কুৰুৱাটি এই গাঁও দুখনত এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে প্ৰমোদ বৰঠাকুৰৰ স্থিতিৰ ওপৰত তেওঁ কি ব্যৱস্থা গ্ৰহণ কৰে তাৰ বাবে অপেক্ষা ৰাইজৰ